হৰতে সকলোতে এটা চৰ্চাৰ বিষয় যে কোন হ'ব আসুৰ পৰৱৰ্তী সভাপতি সম্পাদক পুনৰ দীপাংক লুৰিনিয়ে ল'ব নেকি নেতৃত্ব সঁচাকৈ আসু এৰিব নেকি পিতামহ স্বৰূপ সমুজল ভট্টাচাৰ্যয় শনিবাৰে অন্ত পৰিব এই সকলো জল্পনা কল্পনা কোন হ'ব সদৌসম ছাত্ৰ সন্থাৰ পৰৱৰ্তী সভাপতি আৰু সাধাৰণ সম্পাদক সভাপতি আৰু সাধাৰণ সম্পাদকৰ দৌৰত আছে কোন কোন পুনৰ সদৌসম ছাত্ৰ সন্থাতেই থাকিব নেকি সভাপতি দীপাংক কুমাৰ নাথ আৰু সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈ উজনি নামনি আৰু মধ্য অসমৰ বহু কেইগৰাকী প্ৰতিনিধিৰ সভাপতি আৰু সাধাৰণ সম্পাদকৰ দাবীদাৰ হিচাপে নাম উচ্চাৰিত হৈছে সেই অনুসৰি নাম চৰ্চাত আছে শিৱসাগৰৰ উদীপ্ত জ্যোতি গগৈৰ আইনৰ লগতে গণসংযোগ আৰু সাংবাদিকতাত স্নাতক উদীপ্ত জ্যোতি সভাপতি বা সাধাৰণ সম্পাদক পদৰ দাবীদাৰ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ নামো আছে চৰ্চাত সমাজশাস্ত্ৰ বিষয়ত স্নাতকোত্তৰ ডিগ্ৰীধাৰী শংকৰ জ্যোতি অত্যন্ত সক্ৰিয় সদস্য সংগঠনটোৰ শংকৰৰ উপৰিও গহপুৰৰ আসু নেতা হিন্দী বিষয়ত স্নাতকোত্তৰ ডিগ্ৰীধাৰী প্ৰজ্ঞান ভূঞাও সভাপতি অথবা সম্পাদক পদৰ দাবীদাৰ ঠিক সেইদৰে বৰ্তমান আসুৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য মৰিগাঁৱৰ উৎপল শৰ্মাৰ নামো সঘনে উচ্চাৰিত হৈছে কামৰূপ মহানগৰৰ প্ৰকাশ দাস আৰু ধৰ্মেশ্বৰ দাসৰো নাম উচ্চাৰিত হৈছে সভাপতি বা সাধাৰণ সম্পাদক পদৰ বাবে বৰপেটা জিলাৰ প্ৰদীপ দাসৰো নাম উচ্চাৰিত হৈছে দুয়োটা পদৰ বাবে কেন্দ্ৰীয় সমিতিৰ নেতা তথা সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ দিব্যজ্যোতি মেধিও সভাপতি অথবা সাধাৰণ সম্পাদক পদৰ দাবীদাৰ দিব্যজ্যোতি অভিযন্তা হোৱাৰ লগতে গণসংযোগ বিষয়ৰ স্নাতকোত্তৰ ডিগ্ৰীধাৰী ইফালে বৰ্তমানৰ সভাপতি দীপাংক কুমাৰ নাথ আৰু লুৰিণজ্যোতি গগৈও পুনৰ ছাত্ৰ সন্থাৰ মজিয়াতে থাকিব বুলি প্ৰকাশ কৰিছে এক বিশেষ সূত্ৰই দীপাংক নাথ উপদেষ্টা পদত আৰু লুৰিণজ্যোতি গগৈ সভাপতি পদত অধিষ্ঠিত হ'ব বুলি দাবী কৰে এক সূত্ৰই যিহেতু বৰ্তমানৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই ছাত্ৰ সন্থাৰ পৰা বিদায় ল'ব বুলি ইতিমধ্যে নিজেই ৰাজহুৱা কৰিছে সেয়ে হ'লে কেৱল সাধাৰণ সম্পাদক পদতহে নতুন মুখে স্থান পোৱাৰ সম্ভাৱনাই প্ৰবল অন্যহাতে দুলীয়াজানৰ সাধাৰণ অধিৱেশনতে সংগঠনটোৰ পৰা বৰ্তমানৰ সভাপতি দীপাংক কুমাৰ নাথৰ লগতে সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে অৱসৰ গ্ৰহণ কৰি নৱগঠিত অসম জাতীয় পৰিষদত যোগদান কৰিব বুলিও সৰব চৰ্চা চলিছে এই সকলোবোৰ জল্পনা কল্পনাৰ অন্ত পৰিব একৈশ নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া বিষয়া বাছনি সভাতহে ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আৰু সদৌসম ছাত্ৰ সন্থাৰ সপ্তদশ দুলীয়াজান অধিৱেশনৰ আজি দ্বিতীয়টো দিন অধিৱেশনৰ বাবে দুলীয়াজানৰ চলাকটকী ৰাজহুৱা খেলপথাৰত উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে আটক ধুনীয়াকৈ নিৰ্মাণ কৰি তোলা হৈছে বিশাল মূল মণ্ডপ আৰু বিভিন্ন চিত্তাকৰ্ষক আৰ্হি আজি সদৌসম ছাত্ৰ সন্থাৰ পতাকা উত্তোলন কৰিব সভাপতি দীপাংক নাথে পুৱা 10:30 বজাত শ্বহীদ তৰ্পণ কৰিব সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে দিনৰ 11:00 বজাত সমন্বয়ৰ সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিব আসুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য অনুষ্ঠানত অংশগ্ৰহণ কৰিব অভিনয় শিল্পীদ্বয় অৰুণ হাজৰিকা মাধুৰীমা চৌধুৰী আৰু কণ্ঠশিল্পী দীপলীনা ডেকাই বিয়লি 2:00 বজাত জগত শইকীয়া সোঁৱৰণী জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ উদ্বোধন কৰিব ৰজত কমল বঁটাপ্ৰাপ্ত বিশিষ্ট চলচ্চিত্ৰ পৰিচালক যদুমণি দত্তই 3:00 বজাত গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী থলীতে অনুষ্ঠিত হ'ব মুকলি কুইজ প্ৰতিযোগিতা সন্ধিয়ালৈ 5:00 বজাত প্ৰতিনিধি সভা উন্মোচন কৰিব ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই 6:00 বজাত সাংস্কৃতিক অনুষ্ঠান উদ্বোধন কৰিব অৱসৰপ্ৰাপ্ত শিক্ষক পুনৰাম বৰগোহাঁয়ে উল্লেখ যে এই অধিৱেশনতে ঘোষণা হ'ব আসুৰ পৰৱৰ্তী সভাপতি আৰু সাধাৰণ সম্পাদকৰ নাম আসুৰ বাগজৰি কাৰ হাতলৈ যাব তাক লৈ চলিছে ব্যাপক জল্পনা কল্পনা আৰু
আসুর অধিবেশন ইতিমধ্যে আজি দ্বিতীয়টো দিন আর অধিবেশনের ইতিমধ্যে আমি জানাইছো যে কেনে ধরনের অতি সুন্দরক বিশাল মূল মণ্ডপ নির্মাণ করে তোলা হয়েছে, বিভিন্ন চিত্তাকর্ষক আর্হি তাত প্রস্তুত করা হয়েছে আর সমগ্র রাজ্যের 10,000 প্রতিনিধিক আদরিবল এনেদরে সাজু হয়েছে দুলিয়াজান। আর ইতিমধ্যে আমি জানাইছো যে আজি পুয়া 10:30 বজাত শহীদ তর্পণ করা হব। সাধারণ সম্পাদক লুইনজ্যোতি গগৈ শহীদ তর্পণ করব আর ইতিমধ্যে পতাকা উত্তোলন করব সভাপতি দীপাঙ্কর কুমার নাথে। তারপরে সমগ্র কার্যসূচী আরম্ভ হব পুয়া 11:30 বজার সমন্বয় সাংস্কৃতিক শোভাযাত্রা আছে, যত বিভিন্ন জাতি জনগোষ্ঠীর লোকসকলে অংশগ্রহণ করব এই সাংস্কৃতিক শোভাযাত্রাত। আমি পুনপটিয়া সম্প্রচার আপনার লই লো যাম, কিন্তু ইতিমধ্যে আমি জানাইছো যে মুখ্য দেখবলে পাওয়া যায় যে চিন্তা চর্চা বা ব্যাপক জল্পনা কল্পনা চলছে যে শাসন কোনে লব পরবর্তী আসুর বাগজরিকার হাতলে যাব, তাক চলছে ব্যাপক জল্পনা কল্পনা। আর ইতিমধ্যে আমি জানাও যে 3 বজাত গ্রন্থমেলা আছে, আজি প্রদর্শনী থলি আছে, আর যত ইতিমধ্যে কুইজ প্রতিযোগিতাও আজি তাত অনুষ্ঠিত হব, বিভিন্ন কার্যসূচী আছে। আর বিয়লি 2 বজাত জগৎ শইকীয়া সোঁৱৰণী জনগোষ্ঠীয় সাংস্কৃতিক সমারোহ উদ্বোধন করা হব, যত উদ্বোধনী কার্যসূচীত অংশগ্রহণ করব রজত কমল বঁটাপ্রাপ্ত বিশিষ্ট চলচ্চিত্র পরিচালক যদুমণি দত্তই। আর আসুর পরবর্তী সভাপতি আর সাধারণ সম্পাদকর নাম এই অধিবেশনতে এবার ঘোষণা করা হব। আর চিন্তা চর্চা চলছে যে এবার কোনে লব আসুর বাগজরি কার হাতলে যাব, তাক লৈ ব্যাপক জল্পনা কল্পনা চলছে। এখন তালিকা ইতিমধ্যে আপনাদের জানাইছো যে এখন সম্ভাব্য যখন লোক আছে, আর আজিরপর আসুর যে দ্বিতীয় অধিবেশন কালিরপর ইতিমধ্যে আরম্ভ হয়েছে তার পুনপটিয়া সম্প্রচার আমি লো যাম কেটামান মুহূর্তের পিছতে। পরবর্তী খবর।